আমি প্রার্থী হিসেবে নহয় এবার প্রার্থী হিসেবে ভোট দিম। এনেকুৱা এজন মানুহক ভোট দিম বাইদেউক যে তেওঁ যাতে দিল্লীর মস্তদত যাই পেলাই কিছু কথা কব পাৰে, আমার সমস্যার আজি তেওঁ উল্লেখ করব পাৰে। পদুম ফুলে বিচারো, কারণ আমার কব গেলে আমার জন্মগত আমি মানে বিজেপি বা পদুম ফুল, আমি জন্মগত আমি বিজেপি। জাইকাই বাণী যোগান ধরার নামত গোটেই রাস্তা খান্দি পেলায় একেবারে তথৈবস করে দিলে। হাতিবাসী হয়ে লজ্জিত, এটা ই টয়লেট নাই আমার ইয়াতে। এই গুয়াহাটি এনেকুৱা হেনে মানে কবলে গেলে কি হল, উপরের অংশ ভিতরে কোয়া বাতরি। আমার কোনো আঁচনি নালাগে, আমার খালি কি বস্তুর দামটো কমাই দিব লাগে। আঁচনি দিলে কি হব, অরুণোদয় 1200 টাকা দিছে, সেইখিনিত একো কামত নাহে। চাউল কেইটা দিছে, অকল চাউলে দি টকা চলিব নোৱাৰো ন। কারণ বিজেপি সরকারটো আজি 10 বছরে চলালে, কিন্তু বস্তুর দামটো কোনোদিন নকমিল, বরঞ্চ বাড়িয়ে গৈ আছে। আজি 5 বছর হল কইনোজা ডাঙরিয়াক আমি দেখা নাই, একদিনও আমি তেওঁ দেখা নাই। দিল্লীত বই থাকি আমার কোনো দরকার নাই, আমাক লাগে কামৰ মানুহ, আমাক লাগে ভাল মানুহ যাতে আমার কাম হয়। লোকসভা নির্বাচনের যে প্রথম পর্যায়ের যে ভোট গ্রহণ প্রক্রিয়া আছিল সেয়া ইতিমধ্যে শেষ হয়েছে, আর যে দ্বিতীয় পর্যায়ের যে ভোট গ্রহণ প্রক্রিয়া সেয়া মাত্র মাজত এটা দিন আছে। আর বর্তমান মই উপস্থিত আছো গুৱাহাটী লোকসভা সমষ্টির যে অনিলনগর, সেই অনিলনগর অঞ্চলত মই এটা বর্তমান আছো। আর ইয়াতে বিভিন্ন সময়ত বিভিন্ন সমস্যার ক্ষেত্রে বিভিন্ন প্রতিক্রিয়া দেখা পাওয়া গেছে। ইয়ার যে স্থানীয় লোক আসে তেখেতসকলের এটা যে ইয়ারে যে সমস্যা আছে সেই সমস্যার ক্ষেত্রে বিভিন্ন প্রতিক্রিয়া দেখা পাওয়া গৈছিল। আর এই সমস্যার ক্ষেত্রে পূর্বের যে সাংসদগী আসে সেই সাংসদ কি ইয়াত কিমানখিনি সমাধান করেছে, যিবোৰ সমস্যা আছিলে কিমানখিনি এই সমাধানবোৰ এই যি সমস্যাবোৰ সমাধান কৰিছে আৰু কি কি কৰা নাই, সেই সমগ্র বিষয়টো আজি আলোচনা কৰিম। আৰু সেইবাবে মই আজি এই যি অনিলনগৰ আছে, অনিলনগৰ যি স্থানীয় বাসিন্দা আছে তেখেতৰ পৰা আজি মই জানিবলৈ আহিছোঁ যে ইয়াতে কি কি ধৰণৰ সমস্যা আছে। দাদা, যিহেতু লোকসভা সমষ্টিলৈ লোকসভা নিৰ্বাচনলৈ আপোনালোকৰ যি দ্বিতীয় পৰ্যায়ৰ যি ভোট গ্ৰহণ প্ৰক্ৰিয়ালৈ মাত্ৰ মাজত কেইটামান দিন আছে, এতিয়া বিভিন্ন সময়ত দেখা পোৱা যায় যে আপোনালোকে বিভিন্ন সমস্যার কথা উত্থাপন করে, আর ইয়াতে এতিয়া বর্তমানলৈকে কিমানখিনি সমস্যা আপোনালোকে দেখিছে আৰু সমস্যাসমূহ কিমানখিনি সমাধান কৰিছে? না, খুব ভাল প্রশ্ন করেছে আপনাদের। না, মানে আসলতে কথা কোথাও যে অনিলনগর নবীনগরের আটাইতকৈ ডাঙৰ সমস্যা হৈছে কৃত্রিম বানপানী। খোৱাপানী সমস্যাটো কিছু পরিমাণে মার গৈছে, আর বিজুলী বাতি সমস্যা এতিয়াও সেইটো মার যোৱা নাই, এইটো আমার চলিয়েই আছে। সেইকাৰণে কিছু বিভিন্ন সমস্যার ভারাক্রান্ত আমার এই অনিলনগর নবীনগর বা গেটার গুৱাহাটীত আমার সংসদ যেগুলো আছিলে আগৰ সংসদ, এই বাইদেউগৰাকীয়ে কোনো ভূমিকা দেখা নগ'ল। যোৱাবাৰ বানপানীত কিছু আহিছিল, তেওঁ অলপ মানে আপোনাৰ মানে আশা দি গ'ল, কিন্তু আশা হৈ থাকিল, সেই একেই কথা। তাৰমানে আপোনাৰ ইয়াৰে আচলতে আমি জানো যে সংসদ যিজন যায় আমাৰ গুৱাহাটীৰ পৰা তেওঁ মাত মাতিব লাগে, মানে আপোনাৰ দিল্লীৰ মস্তদত তেওঁ সজোৰে উত্থাপন কৰিব লাগে। আমাৰ যিখিনি দুখ দুৰ্দশা, আমাৰ যিখিনি আপোনাৰ আশা, আমাৰ যিখিনি আপোনাৰ এতিয়ালৈ শেষ নোহোৱা আমাৰ যিখিনি আমাৰ আছে কাম, সেইখিনি কথা সজোৰে উত্থাপন নকৰিলে দিল্লীৰ মস্তদত আমাৰ কেনেকৈ কাম হ'ব। সেইকাৰণে বিচাৰিছোঁ আমি প্ৰাৰ্থী হিচাপে নহয় এবাৰ প্ৰাৰ্থী হিচাপে ভোট দিম, আৰু এনেকুৱা এজন মানুহক ভোট দিম বাইদেউক যে তেওঁ যাতে দিল্লীৰ মস্তদত যাই পেলাই কিছু কথা ক'ব পাৰে, আমাৰ সমস্যাৰ আজি তেওঁ উল্লেখ কৰিব পাৰে। আৰু কি কি সমস্যা আছে বুলি ক'ব পাৰে? বহুত ভাৰাক্ৰান্ত সমস্যাৰে ভাৰাক্ৰান্ত, গোটেই গেটাৰ গুৱাহাটীত আপুনি দেখিব গোটেই বাট পথবিলাক একেবারে তথৈবস, আপনি এজাক বরষুণ হলে আপনি ইঠাইরপর সিটাত যাব নয়। তাতে আকো কৈছো কি, জাইকাই বাণী যোগান ধরার নামত গোটেই রাস্তা খান্দি পেলায় একেবারে তথৈবস করে দিলে। সেইকাৰণে কৈছো যে নাজল নাচল অবস্থা আমার দুই নাট দুই ভরি। সেইকাৰণে সংসদগী আসলতে একেবারে মানে আপনার বোল্ড হব লাগে, তেওঁ নিজেই ডাঠি কব পাৰিব লাগে যে দিল্লীর মস্তদত উত্থাপন করব লাগে যাতে এই সমস্যার আজি আমার সমাধান হয়। কারণ আর চাক, অনাময় ব্যবস্থাটা একেবারেই বেয়া আমার গুৱাহাটীত। 20টা আপনার ই টয়লেট আসে, কিন্তু এতিয়াও এতিয়ালৈ এটাও এটা কার্যক্ষম নয়, তেওঁলোকে কার্যক্ষম করেছিল আর বন্ধ করে দিলে। এটা আমার কারণে দুর্ভাগ্যজনক আর আমার কারণে অতিশয়
মানে কইছো নহয় মানে কি কম আৰু লজ্জিত আমি গুৱাহাটী বাকি হয় লজ্জিত এটা ই টয়লেট নাই আমাৰ ইয়াতে বাহিৰৰ পৰা মানুহ আহে আমাৰ এখন করিডর আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ করিডর আমাৰ গুৱাহাটী ইয়াৰ মাজৰে গটেখিনি পাৰ হৈ যায় এটা ফৰেনৰ পৰা এজন মানুহ আহি যদি ইয়াতে ই টয়লেট কৰিবলৈ তেওঁলোকে মানে ইউৰিন নাপায় হেৰি নাপায় এটা কেনেকুৱা লাজৰ কথা এই গুৱাহাটীখন এনেকুৱাহে নাই মানে কবলৈ গ'লে কি হ'ল ওপৰৰ অংশ ভিতৰে কোৱা বাতৰি ব্ৰিজ বনাইছে ঠিকেই ব্ৰিজৰ ওপৰত আপোনাৰ কি কৰিছে আপোনাৰ ৰং বিৰঙৰ লাইট জ্বলাই পেলাই নিয়ন লাইটৰ পোহৰত তেওঁলোকে চকমকাইছে এইখন গুৱাহাটী মানে সাংঘাতিক মানে গুৱাহাটী কিন্তু তাৰ ভিতৰে সোমালে আপুনি যেতিয়া নামিব আপুনি বেছত নামিব আপুনি ভেটিত নামিব দেখিব একেবাৰে পুতিগন্ধময় দুৰ্গন্ধময় গুৱাহাটী আৰু ইয়াতে প্ৰদূষণৰ মাত্ৰা ইমানেই বেছি পৃথিৱীৰ মানে ভিতৰতেই এটা ৰেকৰ্ড ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ গৈ আছে আমাৰ গুৱাহাটীৰ প্ৰদূষণে সেইকাৰণে কৈছোঁ যে প্ৰদূষণ মুক্ত হ'ব লাগে অকল ব্ৰিজবিলাক বনালে উন্নয়ন নহয় উন্নয়ন চাৰিফালৰ পৰা হ'ব লাগিব মাত্ৰ 40% মানে জাইকাৰ পানী পাইছে কিয় পাবলৈ হয় ইমান বছৰ ধৰি 2011ৰ পৰা আমাৰ জাইকাৰ পানীৰ এই অৱস্থা গেমনে লুটি পুটি খাই গ'ল কংগ্ৰেছৰ দিনত সেইটো হ'ল এইবাৰ আকৌ বিজেপিয়ে কিছু 40% পানী দিছে তথাপিও তেওঁলোকক ধন্যবাদ দিব লাগিব যিখিনি ভাল কাম সেইখিনি হৈছে কিন্তু 40% কিয় এতিয়ালৈ আপোনালোকৰ নাই বুলি 70% মানুহে পানী পাব লাগিছিল কিন্তু এই দুৰ্ভাগ্যজনক কথা আমাৰ কাৰণে এই আমাৰ যি আচলতে মই ভাবোঁ যিজন আমাৰ সংকট তেওঁ আমাৰ দুখ দুখ দুৰ্দশা আমাৰ যিবিলাক আশা আছে সেইবিলাক দিল্লীৰ মস্তত উত্থাপন কৰিব নোৱাৰে সেইকাৰণে আমাৰ এই অৱস্থা আমি বিভিন্ন সময়ত দেখোঁ যে প্ৰায় দেখোঁ যেতিয়া বাৰিষা আহে এজাক বৰষুণতে গোটেই গুৱাহাটী আধা অংশ ডুবি যায় কিন্তু আমাৰ বৰ্তমানৰ যি মুখ্যমন্ত্ৰীগৰাকী আছে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু কয় যে আমাৰ গুৱাহাটীত বানপানীৰ সমস্যা কমি গৈছে ক'ত বানপানী দেখিছোঁ সেনেধৰণৰ বহুত মন্তব্য কৰা দেখা পোৱা গৈছে কি ক'ব এই ক্ষেত্ৰত মানে যোৱাবাৰ বানপানী আমাৰ ইয়াতে 5 ফুট পানী হৈ গ'ল আপোনালোকে দেখিছে ফুটেজে মিছা কথা নাকাৰ আপোনালোকৰ এতিয়াও ফুটেজত তোলাব যে আমি নিজেই কৈছিলোঁ যে একঁকাল পানী ইয়াতে এবুকু পানী সেই বুকুত এবুকু পানীত থিয় হৈ আমি আপোনালোকক বাদ দিছিলোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে সেই সময়ত কৈছিল যে ইয়াতে বানপানী ক'ত 100 মিটাৰৰ বানপানী আমি দেখা নাপাওঁ তেতিয়া মই তেখেতক কৈছিলোঁ যে আপুনি ইয়াতে আহক টুলুঙা মন্তব্য নকৰিব আপুনি দক্ষমন্ত্ৰী বুলি কয় আপুনি দক্ষমন্ত্ৰী কিন্তু আপোনাৰ মুখত টুলুঙা মন্তব্য আমি খুব দুখ পাওঁ আচলতে টুলুঙা মন্তব্য কৰিলে কাৰণ আমি ভুক্তভোগী আমি কৃত্ৰিম বানত ইমানেই ভুগিছোঁ যে আপুনি দেখিলে গম পাব আপোনালোকৰ ভোটেজ মিছা কথা নকয় একঁকাল পানীত আমি থিয় হৈ কক বকাই আছোঁ খাবলৈ ভাত নাই পানী নাই স্কুলত যাব নোৱাৰে ল'ৰা ছোৱালী বৃদ্ধ পিতৃ মাতৃক আমি মেডিকেলত দিব যাবলগীয়া মানে মানুহ আমি নিব নোৱাৰোঁ এম্বুলেঞ্চৰ কাৰণে আমি কেনেকৈ সোমাব পানী আমি ইয়াতে মানুহ মৰি গ'ল ইয়াতে চিকিৎসা নাপায় এনেকুৱা এটা পৰ্যন্ত হৈ গৈছে এই দুখত ইমান দুখৰ বিষয় আমাৰ ইয়াতে এইখন গুৱাহাটীৰ মাজমজিয়া আমাৰ অনিল নগৰ নবীন নগৰ এইখন মই মেডিকেল তথাপিও আমি মানুহ নিব নোৱাৰিলোঁ তেখেত ঢুকাই গ'ল এজন মানুহ ইয়াৰে এইটো খুব দুখৰ কথা আচলতে কৈছোঁ কি মানে আমাৰ সংসদগৰাকীৰ নিশ্চয় ভুল আছে তেখেতে আমাৰ এই দুখ দুৰ্দশাবিলাক কেতিয়াও আপোনাৰ দিল্লীৰ মস্তত আজিলৈ তেওঁ নক'লেই এতিয়ালৈ নক'লে তেখেত গ'লেই সেইকাৰণে কৈছোঁ যে আৰু যাতে এইবাৰ যিখন যিজন সংসদ যাব তেওঁ যাতে এইবিলাক নকৰে তেওঁ আহোঁতে মাত মাতিব লাগে আমাৰ যিখিনি দুখ দুৰ্দশা আমাৰ যিখিনি আপোনাৰ আশা আছে আমাৰ যিখিনি আপোনাৰ হেৰি আছে সেইখিনি মন দিল্লীৰ মস্তত সজোৰে উত্থাপন কৰিব লাগে যোনেই নহওক আৰু আমাৰ কামখিনি হ'ব লাগে আমাৰ এই আশা দূৰ হ'ব লাগে আমাৰ যিখিনি আশা আকাংক্ষা পূৰ্ণ হ'ব লাগে পাৰ্টি বা পাৰ্টি যোনেই নহওক আপুনি কৈছে ইতিমধ্যে কৈছে তথাপিও এবাৰ মই আপোনাক পুনৰ সুধিব বিচাৰিছোঁ প্ৰাৰ্থী বা পাৰ্টি যোনেই নহওক কিন্তু এইবাৰ যিহেতু যি আগন্তুক যি আপোনালোকৰ ভোটদান প্ৰক্ৰিয়া হ'ব সেইখিনিত আপোনালোকে কি ভাবি নাইবা কি আশাত ভোট প্ৰদান কৰিম বুলি ভাবিছে নাই একচুৱেলি আমি প্ৰাৰ্থী চাই ভোট নিদিওঁ প্ৰাৰ্থী চাই ভোট দিম যোনে দিল্লী মস্তত ভাবিম যে এওঁ আমাৰ হৈ মাত মাতিব পাৰিব এওঁ আমাৰ দুখ দুৰ্দশাবিলাক আমাৰ চাব পাৰিব আমাৰ যিখিনি আশা আছে আমাৰ যিখিনি আমাৰ আশা আছে সেইখিনি তেওঁ পূৰণ কৰিব পাৰিব সেই তেওঁকে চাই পেলাই আমি ভোট দিম একচুৱেলি আৰু তেওঁকে জিকাই পঠাম বুলি আমি দৃঢ় প্ৰতিজ্ঞ আৰু ভাবিছোঁ আমাৰ ইয়াতে আপোনাৰ প্ৰায় 100টামান নলা সোমাই দিছে আপোনাৰ জোৰত চানমাৰী পুফৰণীয়া এনেকৈ মানে আপোনাৰ আহি পেলাই পানীখিনি আমাৰ মাজত ঠেলি দিছে আৰু এইটোৰ এই মানে পানীখিনি ইমান পানী আপোনাৰ আমাৰ মানে ভেকেণ্ট কৰিব নোৱাৰে এই নলাটোৱে সেইকাৰণে কৈছোঁ যে আমাক ডাইভাৰ্চন লাগে উইদাউট ডাইভাৰ্চন ন' চলিউচন আমাৰ কৃত্ৰিম বানপানীৰ একমাত্ৰ চলিউচন হৈছে আমাক ডাইভাৰ্চন লাগে আমি বাৰম্বাৰ কৈ আছোঁ আজি 10-12 বছৰ ধৰি কৈ আছোঁ তথাপিও তেওঁলোকে কাণৰ নকৰিলে আৰু আমাক সদায় মাহিয়াৰ দৃষ্টিৰে চাই আহিছে আৰু মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে কয় এই বানপানী আমি শেষ কৰিব নোৱাৰোঁ আৰে কিয় নোৱাৰিব এতিয়া টেকন'লজিৰ কথা টেকন'লজি তেওঁলোকে যদি উলিয়াব পাৰে আমাৰ বানপানী কিয় শেষ কৰিব নোৱাৰে কথাটো সেইটো আৰু কৈছোঁ আমাৰ সংসদগৰাকী যোৱাবাৰ আহিলে আমি বাৰম্বাৰ কৈছোঁ যে আমাৰ এই চাম্পুৱেলটো যদি এই বোকাবিলাক ভেকেণ্ট নকৰে তেনেহ'লে আমাৰ ইয়াতে ফ্ৰী ফ্ল' নহয় এই কৃত্ৰিম বানপানী ইফালৰ পৰা আহে আহি পেলাই আপোনাৰ এই চাম্পুৱেলটো জমা হয় চাম্পুৱেলটোৰ পৰা এই মেচিনে আপোনাৰ ভেকেট কৰে নদীলৈ পেলায় আমাৰ সৰু
সেইকাৰণে কৈছোঁ যে যদি আপোনাৰ এই চাম্পুৱেলটো পৰিষ্কাৰ কৰা নহয় এইবাৰতো আমি নিগমে মৰিম। এইবাৰ 5 ফুট হৈছিল যোৱাবাৰ, এইবাৰ 7 ফুট পানী হ'ব এইটো ধুৰুপ যদি এই চাম্পুৱেলকেইটা পৰিষ্কাৰ কৰা নহয়। আজি 3 বছৰ ধৰি এই চাম্পুৱেল পৰিষ্কাৰ নকৰিলে দুনিয়াৰ বোকা আপুনি ফুটেতে মিছা কথা নকয়। আপোনালোকে দেখুৱাই আছে যে ইমান বোকাত এই পানী সোমাব জানো, ইয়াতে এই বোকাত এই পানীখিনি ভেকেট কৰিব পাৰিব জানো। আপোনাৰ ইয়াতে 5-9টা মানে মেচিন দিয়ে, 9টা নহয় 15টা দিলেও এই পানী ভেকেট নহ'ব যদি এই বোকাখিনি ইয়াৰ পৰা উঠায়। মই বাৰম্বাৰ কৈ আছোঁ GMC হওক GMD হওক এই বোকাখিনি সোনকালে উঠাব লাগে আৰু আমাক এই মানে আপোনাৰ এই পৰিত্ৰাণ কৰিব লাগে এই আপোনাৰ এই সময়ৰ পৰা, এই বানপানীৰ সময়ৰ পৰা। সেইকাৰণে কৈছোঁ আৰু যোৱাবাৰ সংঘত বাইদেউ আহিছিলে, বিজয় অমিতা আহিছিলে, আপোনাৰ আহি পেলাই কুইনজা বাইদেউ আহিছিল, আমি বাৰম্বাৰ কৈ আছিলোঁ যে বাইদেউ এই চাম্পুৱেলটো পৰিষ্কাৰ কৰক আৰু আমাক ডাইভাৰ্চন কৰি দিয়ক। তেওঁ আমাক মানে কথা কৈ গ'ল, নাটক এখন কৰি গ'ল, কিন্তু আমাৰ কাম সমাধান নহ'ল। আমাৰ কোনোদিন আমাৰ এই অৱস্থা আমাৰ অৱস্থাৰ কাৰণে কোনো তেওঁলোকে কোনো মানে হেৰিয়ে নকৰিলে, কাণা নকৰিলে। সেইকাৰণে কৈছোঁ যে তেখেতসকলে আমাক মাহিয়াৰ দৃষ্টিৰে চাইছে নেকি, সেইটো এটা মোৰ বিশ্বাস্যৰ বিষয়। সেইকাৰণে কৈছোঁ যে এই চাম্পুৱেলটো অতি সোনকালে পৰিষ্কাৰ কৰিব লাগে আৰু সেইকাৰণে কৈছোঁ যে এজন আমাক এনেকুৱা সংকট লাগে যি বলিষ্ঠ পদক্ষেপেৰে আপোনাৰ দিল্লী মস্তানত কথা কৈ পেলাই আমাৰ কামখিনি সমাধান কৰিব পাৰে, আমাক দুৰ্দশাখিনি নিৰাময় কৰিব। সমস্যা মানে সমস্যাটো বহুতেই হৈছে, বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে, বেপাৰ বাণিজ্য নোহোৱা হৈ গৈছে, কোনো বিক্ৰী বাৰ্তা নোহোৱা হৈছে, বস্তু ইমান দাম হৈছে, কোনো কাষ্টমাৰে নাহে, দিনৰ দিনটো এনেই বহি থাকিব লাগে। এখন ভাল এখন হেৰি মানে ভাল এটা আমাৰ MLA আহিলে ভাল লাগে আৰু, সংসদ এটা ভাল আহিলে ভাল লাগে আৰু, কাৰণ BJP চৰকাৰেতো আজি 10 বছৰে চলালে কিন্তু বস্তুৰ দামটো কোনোদিন নকমিল, বৰঞ্চ বাঢ়িহে গৈ আছে। তাৰমানে যে মিডিল ক্লাছৰ মানুহখিনিৰ কাৰণে চলিব বহুত দিগদাৰি হৈছে আৰু, বহুত সমস্যা আহি পৰিছে। আৰু কি কেনেকুৱা ধৰণৰ সমস্যা দেখিছে আপোনালোকৰ? ইয়াতে দেখা পোৱা যায় যে এটা সৰু এটা এজাক বৰষুণতেই আপোনালোকৰ গোটেই চাৰিওফালে এটা বানপানী নালাগে, এজাক বৰষুণ আহিলে পানী তল যায়, এখন ৰিক্সা আহিব নোৱাৰে, এখন গাড়ী আহিব নোৱাৰে, গোটেই ব্লক হৈ যায়, মানে বিক্ৰী পাতাটো কমপ্লিটলি বন্ধই হৈ যায় পানী থাকিলে, মানে এবুক এবুক পানী হয়, ইয়াতে না চলিব লগা হয়। কি কৰি কি কৰিলে ভাল হ'ব বুলি ভাবে যে বানপানী ৰোধ হ'ব কেনেকৈ, যে কি কি কৰিলে এই সমস্যাটোৰ পৰা সমাধান পাব বুলি ভাবে? এইটো এটা সেইটো চৰকাৰে অলপ বিবেচনা কৰি চাব লাগে কেনেকৈ কি কৰিলে ভাল হয়। কোনোদিনটো MLA অহা দেখাই নাই, মই ইয়াতে আজি 6-7 বছৰে থাকিলোঁ। কুইনজা বাইদেউক লগ পাইছিল নে নাই? পোৱা, মই ইয়াতে অহা মই দেখা নাই। আপোনালোকৰ যি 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 আছিলে সিদ্ধাৰ্থ ভট্টাচাৰ্যজী আৰু বেলেগ আৰু তেনেকৈ মই দেখা নাই আৰু। আপোনালোকৰ যিখিনি সমস্যা আছে সেইখিনি সমাধানৰ ক্ষেত্ৰত পুৰুষ সাংসদগৰাকীয়ে একোৱেই নকৰিলে? বৰ্তমান লৈ কৰা দেখা নাই, প্ৰত্যেক বছৰেতো বানপানী হৈয়ে থাকে, মানুহৰ আলাই আথানি চাব নোৱাৰি, সকলোৱে তালি টোপোলা বান্ধি যাবলগা হয় বৰষুণ নকমালৈকে, সেনে সমস্যাটো প্ৰত্যেক বছৰে আছে। এইবাৰ কি ভাবে যে প্ৰাৰ্থী হওক বা পাৰ্টি হওক কাক ভোট প্ৰদান কৰিম বুলি ভাবে, মানে কি আশাত যে কি বিচাৰে আপোনালোকে এইবাৰ যি আপোনালোকে যে ভোট প্ৰদান কৰিব, কি আশাত ভোটটো প্ৰদান কৰিম বুলি ভাবে? কি আশা মানে কি, আমাৰ এটাই প্ৰব্লেম কি, আমাক কোনো আঁচনি নালাগে, আমাক খালি কি বস্তুৰ দামটো কমাই দিব লাগে, সেইখিনি আমি বিচাৰোঁ। আমাক আঁচনি একো নালাগে, আঁচনি দিলে কি হ'ব, অৰুণোদয় 1200 টকা দিছে, সেইখিনিত একো কামত নাহে, চাউলকেইটা দিছে অকল চাউলেদিতো খাব চলিব নোৱাৰোঁ ন, গোটেইখিনিতো কিনিবই লাগে, অকল চাউলকেইটা ফ্ৰী দিলেতো নহ'ব, নালাগে আমাক কোনো আঁচনি নালাগে, আমাৰ বস্তুৰ দামটো কমাই দিলে হ'ল আৰু, তাতে আমি ভাল পাম আৰু। যদিহে ক'বলৈ যাওঁ সমস্যাৰ উৎপত্তি যদি হয় তেনেহ'লে গোটেই গুৱাহাটী যি লোকসভা সমষ্টিৰ অন্তৰ্গত যি অঞ্চল আছে সেয়া অনিল নগৰৰ পৰাই উদ্ভৱ হয় বুলি বহুতৰ মুখত শুনিব পাৰে, কিয়নো ইয়াতে বহুতখিনি সমস্যা আছে, মানুহৰ বানপানীৰ পৰা আদি কৰি বহুকেইটা সমস্যা ইয়াতে জড়িত হৈ আছে। কি কি ক্ষেত্ৰত সমস্যা দেখিছে আৰু আন ইয়াতে? ইয়াতে মেইন সমস্যা হ'ল জলন্ত সমস্যা পানী, কাৰণ বৰষুণ হ'লে ভালকৈ যদি এজাক বৰষুণ হয় ন বহুত পানী হয়, কিন্তু চৰকাৰে বহুত পাম্প চাম লগাইছে, কিন্তু বিকল্প সমস্যা বিকল্প পদ্ধতি কি কৰিব লাগে তেওঁলোকে কিন্তু কৰা নাই, খালি অকল সান্তনা দিছে মেচিনকেইটাৰে, মেচিনকেইটা পানী হ'লে মেচিনকেইটা পাম্প কৰে, মেচিনকেইটাৰে যিখিনি পানী তেওঁলোকে বাহিৰ কৰে সেনেকৈ পানীখিনি তেওঁলোকে সেই সমস্যাটোৱে সমাধান বুলি তেওঁলোকে ভাবি আছে, কিন্তু নহয়, তেওঁলোকে বিকল্প পদ্ধতি আমাক কোনো এখন চৰকাৰে, কংগ্ৰেছ গুচি গ'ল, এতিয়া BJPও অসমত 10 বছৰ হ'বই, 7 বছৰ হ'ব, কিন্তু তেওঁলোকে বিকল্প পদ্ধতি কৰা নাই, গতিকে আমি তেওঁলোক এটাই অনুৰোধ জনাম যাতে বিকল্প পদ্ধতি আমাৰ মেচিনকেইটাৰে নহয়, আমাৰ বিকল্প পদ্ধতিৰে আমাক পানীখিনি নিব পাৰি, কিবা চলিউশ্যন কৰি বা এইখিনি এইটো নদীতে নহয় বেলেগ দ্বাৰাই পানীখিনি যাতে
পৰে তাৰ কাৰণে আমাক এটা উপায় অৱলম্বন লাগে আৰু আমি দেখা পাওঁ আমাৰ স্থানীয় বিধায়ক আছে সিদ্ধাৰ্থ ভট্টাচাৰ্য তেওঁ কিন্তু কোনোদিনে এই সমস্যাত কিন্তু তেওঁ অহা নাই বা তেওঁ এনেকুৱা কোৱা নাই যে তোমালোকৰ কি সমস্যা আছে বা পানীৰ সমস্যা মেইন আমাৰ সমস্যা ক'ব লাগিলে পানী গতিকে পানীৰ সমস্যাত তেওঁ কিন্তু গুৰুত্ব লোৱা দেখা নাই গতিকে এই ক্ষেত্ৰত মই তেখেতকো অনুৰোধ জনাম যে তেখেতে যদি কিবা এটা চলুচন কৰি মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি তেওঁ যদি নিজেও নোৱাৰে মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি পেলাই কিবা এটা উপায় অৱলম্বন কৰিব লাগে আৰু আমাৰ এম পি মহোদয় আজি 5 বছৰ হ'ল কোনোজা ডাঙৰীয়াক আমি দেখা নাই একদিনো আমি তেওঁ দেখা নাই গতিকে এনেকুৱা ৰাজ্যসভাত গৈ দিল্লীত বহি থাকি আমাৰ কোনো দৰকাৰ নাই আমাক লাগে কামৰ মানুহ আমাক লাগে ভাল মানুহ যাতে আমাৰ কাম হয় কাৰণ আমি তেওঁৰ ওচৰত চাকৰি বিচাৰি বা কাম বিচাৰি আমি তেওঁৰ ওচৰত যোৱা নাই আমাক লাগে এটাই যাতে সমস্যাটো আমাৰ কেনেদৰে সমাধান হয় সেইটো আমাক লাগে সেইটো হ'ল মেইন কাৰণ আৰু এইটো মই ভাবোঁ মুখ্যমন্ত্ৰীক অনুৰোধ জনাম তেখেতে এই বিষয়ত ভালদৰে দিল্লীত আলোচনা কৰি তেখেতে কিবা এটা উপায় অৱলম্বন কৰক বুলি আৰু তেখেতে নকৰিলে আৰু কোনো মিনিষ্টাৰে বা বিধায়কে নোৱাৰে বুলি মই ভাবোঁ মূল্যবৃদ্ধিয়ে কেনেধৰণৰ প্ৰভাৱ পেলায় গুৱাহাটীবাসীক গুৱাহাটী বুলি নহয় চাওক এটা ধনী দুখীয়া মধ্যবিত্ত আছে আজি মোৰে এখন সৰু সুৰা দোকান আছে য'ত আলু আমি এইটো সময়ত কিনিছিলোঁ 1300-1400 টকা এইটো সময়ত আমি কিনিছোঁ 2100 টকা আলু কিন্তু কিছুমানে কয় যে আমাক 20 টকাতে আলু লাগে কিন্তু আমি কিনো 2100 টকাত প্লাছ কেৰিং চাৰ্জ আছে যে আমি 20 টকাত আলুটো কেনেকৈ বেচিম অকল সেই বুলিয়ে নহয় আলু বুলিয়ে নহয় চবতে অলপ অলপ মূল্য বৃদ্ধি বাঢ়ি গৈছে গতিকে তাৰ ক্ষেত্ৰত মই ভাবোঁ ধনী মানুহৰ কথাটো মই নকওঁ কাৰণ তেওঁলোকে পইচা আছে তেওঁলোকে কিনিব কিন্তু নিম্নখিনি বা নিম্ন মধ্যখিনি সেইখিনি তেওঁলোকৰ কাৰণে এটা সমস্যা জৰুলা হৈছে যিহেতু এইবাৰ যিহেতু লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ত যি ভোটগ্ৰহণ প্ৰক্ৰিয়া আছে মাছত মাত্ৰ কেইটামান দিন আছে এতিয়া আপোনালোক আপুনি কওক যে কি আশাত আপোনালোকে ভোট প্ৰদান কৰিব এইবাৰ আশাত মানে চাওক প্ৰাৰ্থী যোনেই নহওক প্ৰাৰ্থী বা পাৰ্টি যোনেই নহওক আমি তেওঁলোকক আমি এটাই অনুৰোধ জনাম যিহেতু আমাৰ ৰুলিং পাৰ্টি আছে চেণ্ট্ৰেলতো বিজেপি চৰকাৰ আছে অসমতো বিজেপি চৰকাৰ আছে আমি চিন্তা চৰ্চা এইটো এটা কাটৰ অনুৰোধ জনাম যাতে আমাৰ সমস্যাবোৰ যাতে আমাক ভালদৰে সমাধান কৰে এই আমাৰ ওচৰত মানে অনুৰোধ তেওঁলোকৰ ওচৰত অনুৰোধ কাৰণ বেলেগতো আৰু অনুৰোধ নাই কাৰণ তেওঁলোকে দিল্লীত যাব দিল্লীত যাতে বহি থাকিব আমি ইয়াতে কেনেকৈ মৰিছোঁ তেওঁলোকৰ কোনো খবৰ নাই কোনোজা 5 বছৰ গ'ল তেওঁলোকে দিল্লীত বহি থাকিলে অনিল নগৰ বাকী এক বুকু এক গল পানীত ডুবি থাকিলে কিন্তু তেওঁলোকৰ খবৰ নাই কেইটামান পানীৰ বটল দিছে বিস্কুট দিছে আৰু কিবাকিবি ব্ৰেড দিছে সেইবিলাকেদি মানুহৰ সমস্যা সমাধান নহয় সমস্যা সমাধান হ'ব লাগে এইটো যোগেদি কাৰণ পানীটো যদি আমাৰ ৰোধ কৰিব পাৰে সমস্যাটো সমাধান কৰিব পাৰে তেতিয়া আমাৰ অনিল নগৰ বাসী এটা মুক্তি পাম এইটোৱে আমাৰ কটৰ মানে অনুৰোধ সমস্যা থাকিলেতো যথেষ্ট সমস্যাই আছে কিন্তু গোটেইবিলাক সমস্যা চৰকাৰে যি সমাধান কৰিব সেইটো কথা নহয় আমাৰ যিটো জনসাধাৰণ আছে তেওঁলোকৰো সজাগতাটো বহুত দৰকাৰ প্ৰথম কিন্তু চৰকাৰেতো প্ৰত্যেক ঘৰ মানুহৰ ঘৰে ঘৰে আহি পেলাইতো সমস্যা সমাধান কৰিব নোৱাৰে আৰু যিখিনি কৰি আছে বৰ্তমান আমাৰ দৃষ্টিত কিন্তু খুবেই ভাল কৰিছে কিন্তু এই যি আপোনালোকৰ অনিল নগৰৰ যি মূল পথ আছে যাতায়াতৰ বাবে হওক বা মানুহ অহা যোৱা কৰাৰ হওক যেতিয়া এজাক বৰষুণ হয় কিন্তু এজাক বৰষুণৰ ফলতে এই আধা অংশ ডুবি যোৱা দেখা পোৱা যায় সেইখিনিৰ ফলত আপোনালোকৰ সমস্যা হয়নে নহয় সমস্যা হয় কিন্তু কথা হ'ল কি এই যিটো অনিল নগৰ সেইখিনি এনে আগৰ পৰা বস্তুখিনি ডাউন হয় আৰু কথা হ'ল কি মানুহবিলাকে যেতিয়া এই জাবৰ জোথৰ যোনবিলাক আছে নহয় আনি পেলাই ৰাস্তাত পেলাই দিয়ে পেলাই দিয়াৰ পিছত পানীবিলাক যাব নোৱাৰে যাব নোৱাৰিলে সেই সমস্যাটোতো আৰু চৰকাৰেতো সমাধান কৰিব নোৱাৰে মই আগতে কৈ থৈ দিছোঁ যে জনসাধাৰণৰ সজাগতাটো বৰ দৰকাৰ হয়
আন এটা কথা, আপোনাৰ যেতিয়া মূল্যবৃদ্ধি বহুত হৈছে, মূল্যবৃদ্ধি আপোনালোকক সমস্যা বিপদত পেলাইছে না, যে মূল্যবৃদ্ধিৰ ক্ষেত্ৰত কি ক'ব আপুনি? অঁ, মূল্যবৃদ্ধিটো হ'ব, এইটো স্বাভাৱিক, কাৰণ উৎপাদনটো কম, সেই হিচাপে আপোনাৰ জনধনক বহুত বস্তুৱেই দৰকাৰ হৈ যায়। যদি আমাৰ উৎপাদন 5 কেজি, যদি লাগে 10 কেজি, তেতিয়াহ'লেতো আপোনাৰ হেৰিটোৰ দাম বাঢ়িবই। কিন্তু চৰকাৰে যে কয়, এখন যিখন চৰকাৰ আছে, বিজেপি চৰকাৰ হওক, যি চৰকাৰে নহওক, যি চৰকাৰে কয় যে মূল্যবৃদ্ধি ৰোধ কৰি দিম আমি, কিন্তু আৰু কিন্তু দেখা পোৱা যায় যে যেতিয়া চৰকাৰখন গঠন হোৱাৰ পিছতে তেখেতসকলে বস্তুৰ মূল্যবৃদ্ধিয়ে হওক, বহু ক্ষেত্ৰত দেখা পোৱা যায় যে নিজৰ প্ৰতিশ্ৰুতিসমূহ নাৰাখে। কি ক'ব এই ক্ষেত্ৰত? প্ৰতিশ্ৰুতি মানে কথা হ'লকে, চৰকাৰে যিখিনি ব্যৱস্থা কৰিব লাগে সেইখিনিতো কৰি দিছে, কাৰণ আমাৰ মানুহবিলাকে আজিকালি কিছুমান বস্তু তেওঁলোকে নিজে হেৰি নকৰে, যত্ন নকৰে। ধৰক কবিয়ে হওক বা যিকোনো বস্তু, আমাৰ মানুহে খেতি বাতিবিলাক নকৰে, তাৰমানে যোনবিলাকে কৰে তেওঁলোকৰ পৰা তেওঁলোকে নিজে তাহাৰ যিখিনি দৰকাৰ তেওঁলোকে ৰাখি দিয়ে, ৰাখি দি বাকীখিনি ওলাই দিয়ে, কিন্তু আমাৰ মানুহে নকৰেই যে। আপোনাৰতো নিজৰ এখন ব্যৱসায় আছে, ব্যৱসায় মূল্যবৃদ্ধি হোৱাৰ পিছত আপোনাৰ ব্যৱসায় কেনেকুৱা চলিছে? ব্যৱসায়টো মধ্যম গতিত চলি আছে আৰু, এনেকুৱা হৈছে যিটো দাম বাঢ়িলেও মানুহতো সেইটো খাবই লাগিব। এইটো গতিকে আমাৰ কথা হ'ল কি, ধৰক অন্য যি বস্তু বাহানিৰ দাম বাঢ়িছে নহয়, সেইটো আমাৰ মানুহে অলপ হেৰি কৰিব লাগে, খেতি বাতি অলপ কৰাৰ কাৰণে চেষ্টা কৰিব লাগে। নিবনুৱা সমস্যাৰ ক্ষেত্ৰত কি ক'ব? নিবনুৱা সমস্যাটো এইটো থাকিবই, সেইটো আৰু সেইটো আজি বুলি নহয়, আজি আগৰ পৰাই আহি আছে এইটো। সেইটো নিবনুৱাটো তেওঁলোকে নিজে নিজে হেৰি কৰি ল'ব লাগিব আৰু। মানুহৰ শিক্ষিত হাৰ বাঢ়ি গৈছে, কিন্তু তাৰপিছতে আকৌ মানুহ নিবনুৱা বেছি বাঢ়ি গৈছে। অঁ, শিক্ষিত হৈছে হয়, কিন্তু মানুহবিলাক সেই হিচাপে অশিক্ষিত হৈছে। শিক্ষাটো বাঢ়ি গৈছে, কিন্তু জ্ঞানটো কমি গৈছে, মেইন কথা, জ্ঞানৰ অভাৱৰ কাৰণে এইখিনি হৈছে। প্ৰাৰ্থী যোনে নহওক, বা প্ৰাৰ্থী হওক বা পাৰ্টী হওক, এবাৰ কি আশাত ভোট প্ৰদান কৰিম? ভোট মানে কথা হ'ল কি, আমি ভোট দিম বুলি ভাবিছোঁ যোনে আমাৰ উন্নতি সাধন কৰে, সি হয়তো AJP হওক বা BJP হওক বা কংগ্ৰেছে হওক, সেইটো আমাৰ লক্ষ্য নহয়। আমাৰ কেৱল ডেভেলপ হ'ব লাগে, যোনে ডেভেলপৰ কাৰণে চিন্তা চৰ্চা কৰে তেওঁলোকক আমি ভোট দিয়াটো উচিত বুলি ভাবোঁ। কি কি ডেভেলপ হোৱা বিচাৰে? ডেভেলপ মানে কি, আজি বৰ্তমান যিমানখিনি ডেভেলপ হৈছে তাতকৈ আৰু অলপ উন্নত পৰ্যায়ৰ হ'লে ভাল হয়, এনেকুৱা। কি কি ডেভেলপ হৈছে বুলি ভাবে? ডেভেলপ মানে কি, আমাৰ যাতায়াতৰ যিটো সুবিধা সেইটো আগতকৈ বহুত উন্নত হৈছে। যাতায়াতৰ মানে যি ৰাস্তা ঘাট, ৰাস্তা ঘাট যোনবিলাক, সেইবিলাকৰ আপোনাৰ হেৰিটো হৈছে। আগতে কিছুমান মানুহে ধৰক কিছুমান বস্তু কিনি কিনি খাব লগা হৈছে, এতিয়া চৰকাৰে চাউলৰ ব্যৱস্থা কৰি দিছে, বিনামূলীয়া চাউল, সেনেকুৱা সেই বস্তুবিলাকৰ কাৰণে বিনামূলীয়া চাউল ইফালে দিছে। আকৌ আনফালে দেখা পোৱা যায় যে গেছৰ মূল্য বৃদ্ধি কৰা দেখা পোৱা যায়। গেছৰ মূল্য বৃদ্ধি হৈছে। কথা হ'ল কি, চৰকাৰে জনসাধাৰণক যিমানখিনি সুবিধা দিছে সেই পইচাটোতো তেওঁলোকেতো মেকআপ কৰিব লাগিব না, সেইটোতো হ'ব, সেইটো স্বাভাৱিক কথা। আপোনাক আজি ধৰক চাউলটো ফ্ৰী কৰি দিছে, সেই চাউলৰ পইচাটো ক'ৰ পৰা আহিব? সেইটোতো চৰকাৰে হেৰি কৰিবই লাগিব। এইটো চৰকাৰৰ যিখিনি চাউলৰ পইচা, সেই পইচাটোতো আমাৰ জনসাধাৰণৰ পৰা আনিব লাগিব। পাৰ্টী বা পাৰ্টী যোনেই নহওক, এইবাৰ কি আশাত ভোট দিম বুলি ভাবিছে, নে কি বিচাৰিব আপুনি? আমিতো পদুম ফুলে বিচাৰোঁ, কাৰণ আমাৰ ক'ব গ'লে আমাৰ জন্মগত আমি মানে BJP বা পদুম ফুল, আমি জন্মগত আমি BJP। কংগ্ৰেছ কিয় নহয়? কংগ্ৰেছ নাজানো, মোৰ দেউতা মানে মোৰ দেউতাও আছিল মানে BJP, তেওঁ ধৰা হেৰি কি গাঁও মেম্বাৰশ্বিপত তেওঁ একবাৰ জয় হৈছিল, সেইটোৰ পৰাই তেতিয়াৰ পৰাই দেউতাৰ পৰাই আমি এইবিলাক লৈছোঁ আৰু। আমাৰ ঘৰতো মোৰ ঘৰৰো চব মানে BJP আৰু। বিজুলী কলিতা মেধি হওক বা মীৰা বৰঠাকুৰ গোস্বামী হওক, কি আশাত এইবাৰ আপোনালোকে ভোট প্ৰদান কৰিব? আমি কি, আমাকতো আৰু উন্নয়ন লাগে, সেইটোৱে আৰু। আমাৰ আঁচনি বা সেইবিলাকত বেছি আমাৰ ইণ্টাৰেষ্ট নাই, খালি আমাক ৰাস্তা ঘাট পদূলি এইখিনি ভাল লাগে আৰু, আমি সেইখিনিয়ে বিচাৰোঁ। 10 বছৰ আগত কেনেকুৱা আছিলে, যেতিয়া BJP চৰকাৰ হোৱাৰ আগত ইয়াৰ মূল্য কেনেকুৱা আছিলে? তেতিয়া বেয়া নাছিল, বেপাৰ বাণিজ্য ভাল আছিল তেতিয়া, যেতিয়া চৰকাৰ কংগ্ৰেছ আছিল তেতিয়া ভাল আছিল বেপাৰ, নহয় নহয় বেয়া নহয়। তেতিয়া মূল্যবৃদ্ধিৰ দামটো ঠিকেই আছিল, কাষ্টমাৰৰ ইমান প্ৰব্লেমো নাছিল তেতিয়া। এইবিলাক কি বিচাৰে আপুনি, চৰকাৰখন এখন চৰকাৰে থকাটো বিচাৰেনে নে সলনি হোৱাটো বিচাৰে? তাততো এতিয়া আপোনাৰ আমি চৰকাৰটো বদলাটো হ'ব আৰু, সেইটো যদি এখানে থাকে চৰকাৰটো মানে মিলা বেছিকৈ চলে আৰু, চবৰে চাই যদি সৰু সুৰা মানুহবিলাকক অলপ, সেইটোৱে আৰু আমাৰ। বাৰু প্ৰাৰ্থীয়ে হওক বা পাৰ্টীয়ে যোনেই নহওক, আপুনি কি আশাত এইবাৰ ভোট প্ৰদান কৰিম বুলি ভাবিছে? এইটো দিবতো লাগিবই, এইটো আৰু
তোমাৰ আজি 4-5 বছৰ দিয়ে আছো দিব লাগিব আৰু দিব আৰু যা কি কি আশা কৰিব যে আশা মানে এই আৰু মূলৰ বিদ্যুতৰ দামবিলাক কমি যায় বস্তু কিছুমানৰ বিলাক সব সৰু সুৰা মানুহবিলাক বাচিব ধুনীয়াকৈ কিছুমানে আজিকালি ভয়ে খাই বজাৰ কৰিব আগৰ নিচিনাই বজাৰ চজাৰ নকৰে এনেকুৱা আগতে ফ্ৰঙা ভৰে বজাৰ কৰিছিল এতিয়া ভয়ে খাই আকৌ বজাৰ কৰে মানে 10-20 টকাৰ কাক ভোট প্ৰদান কৰিম বুলি ভাবিছে এইবাৰ কংগ্ৰেছ নে বিজেপি ভাবিছা বিজেপি চৰকাৰ যেতিয়া বিজেপিকে দিব লাগিব বিজেপি চৰকাৰ যিহেতু বিজেপিকে দিব লাগিব কিয় ভাবে যে বিজেপি বিজেপি চৰকাৰ যে বিজেপিকে দিব ভাল কৰে মানে সেইটো হ'লে ভাল পাওঁ আৰু সেইটো মানে বিজেপি চৰকাৰে বহু উন্নয়ন কৰিছে বুলি ভাবে হয় উন্নয়ন কৰিছে নকৰা নহয় এতিয়া ৰাস্তা চাস্তা গাঁৱে চাও হওক টাউনত হওক ভালেই কৰিছে আগতে এনেকুৱা বোকা চোকা আছিলে এতিয়া অকণমান ভাল কৰিছে বহুতখিনিয়ে ভাল কৰিছে মানে গুৱাহাটীৰ বাহিৰত ওলাই গ'লে হয়তো কেতিয়াবা দেখিব পাৰে যে বিভিন্ন ঠাইত প্ৰতিবাদ কৰি থাকে সেই প্ৰতিবাদসমূহ কিয় কৰি থাকে গম পায় নাই আপুনি অঁ কৰি থাকে কেতিয়াবা কাৰণে এনেকুৱা ভালকৈ গম নাপাওঁ যিয়ে নহওক বাৰু প্ৰাৰ্থী হওক বা পাৰ্টিয়ে হওক আপুনি এইবাৰ কাক কাক ভোট দিব সেইটো সেইটোলৈ মতলব নহয় আপুনি যোনে প্ৰাৰ্থী নহওক বা পাৰ্টিয়ে হওক কি কি আশা কৰিব এইবাৰ গুৱাহাটীবাসী হিচাপে এইবাৰ অকণমান উন্নয়নটো বিচাৰে চবে সেইটো মানে ভাল হোৱাটো বিচাৰে চবে সেইটোৱে ময়ো বিচাৰোঁ এনেকুৱা কি কি উন্নয়ন বিচাৰে ধৰক ৰাস্তা ঘাট বা পানী চানি নলা নৰ্দমা সেনেকুৱা জাবৰ জোঁথৰবিলাক চেণ্টেণ্ট ওলায় আজিকালি এইটো নিজে নিজে লৈ গৈছে এইটো ভাল হৈছে তো কিবা কাটি আৰু ভালেই বিচাৰে এনেকুৱা চবেই বিচাৰে ময়ো বিচাৰোঁ এনেকুৱা খোৱা পানীৰ সমস্যা আৰু এই জাবৰ জোঁথৰ বা এই চৰকাৰৰ পৰা কিছুমান সাহাৰ্য পাব লাগে সেয়ে আৰু পাইছে নাই সাহাৰ্য আঁচনিসমূহ পাইছে আঁচনি একো পোৱা নাই নাই পোৱা বানপানীৰ সমস্যা আছে নে বানপানীৰ সমস্যা আছে যিটো কৃত্ৰিম বানপানী বুলি কোৱা হয় হয় আছে বানপানীত ৰাস্তা ঘাট ঠিক মেৰামতি কৰা আৰু মাথাউৰি ঠিক কৰা সেইবিলাকেই আৰু কৰিছে নে এইখন চৰকাৰে ইমানখিনি উন্নয়ন অলপ অলপ কৰে কৰি আকৌ সেই আদৰুৱা কৰি থৈ দিয়ে বিশেষ নাই আৰু আধৰুৱাই কৰি থৈ দিয়ে